সকল উপচারে মঙ্গল নে রাজ্য কথা একো অপায় মঙ্গল রাম রজা নিচিনাকৈ এই সকলো সমস্যাৰ বজাই বাস কৰিছে মহাৰাজ। ধন্য ধন্য সেনাপতি, তোমাক মই খটোৱাৰ প্ৰশংসা কৰিছো। মনত ৰাখিবা সেনাপতি, সদাৰ সুখে ৰজাৰ সুখ।
রাজ্যকারণে চিন্তা করা নাই পর্যন্ত সামুদ্রে জীবিত এই ইন্দ্র ভ্যান ভ্যানপতি আর রাজ্য আমার রাজ্য ভগবান নহয় সেনাপতি যদিও মোৰ ৰাজ্যত চাৰিওফালে যায় মই তথাপিতো তেনে স্থানত কোনোবাই যেন মোক কয় কাৰে তোৰ সুমধুৰ ৰাজ্য ঘটি পাবিহিনি অতি অলপতে ঈশ্বৰৰ ইতিহাস যেনেবা লাগিব মহাৰাজ তোমাৰ ভাগ্য যি লিখা আছে এদিন নহলেও এদিন নিশ্চয় হ'বই মাত্ৰ আপুনি নিজ ধৰ্মৰ পৰা বিচলিত নহ'ব ধন্য হতি তুমি মোৰ ৰাজ্যত এজন ধৰ্মৱান সেনাপতি তোমাক মই এনেদৰে প্ৰশংসা কৰিছো সঁচাকৈ ভক্ত আৰু ভগৱানৰ বাহিৰে আমাক কোনো ফালৰ পৰা পৰীক্ষা গতিকে সেনাপতি বলা এতিয়া আমি ভক্ত ভগৱানক আৰাধনা কৰিবলৈ আৰু পদাসকলক গুৰুৰ পদাই যেন ভক্ত আৰু ভগৱানৰ
মোক এৰি দিলে
মহারাজ তেন্তে আপনি হত্যা করার মহারাজ মই জীবন প্রবিচারো আপনি দিনগুলি হত্যা করো